পথাৰৰ এটা সুন্দৰ পৰিৱেশ আপোনালোকক এয়া দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এইখিনিতে আপোনালোকক এটা কথা কৈ থওঁ, যদি মোৰ চেনেলটোলৈ প্ৰথম আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব, যাতে আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহ আপুনি পোনপ্ৰথমে লাভ কৰিব পাৰে। ৰোৱনী সাজত এতিয়া মই আছোঁ, বহুত লেতেৰা হৈ আছোঁ আৰু যাই কি নহওক, আচলতে আমাৰ পথাৰখনেই হৈছে গোটেই বছৰজোৰা ভাতমুঠিৰ এটা যোগান কেন্দ্ৰ আৰু ইয়াতেই আমি ভাতমুঠি যোগাৰ কৰি বছৰটোৰ বাবে যি ৰ'দে বৰষুণে আমি নিজৰ চহা জীৱনৰ পৰিচয় দি আমাৰ ভাতমুঠি যোগাৰ কৰোঁ, সেয়া আটাইতকৈ সোৱাদ লগা আৰু সুকীয়া এটা অনুভৱ হয়। আচলতে খেতিয়কেহে জানে খেতিৰ মূল। বাকী আমি যেতিয়া দূৰৰ পৰা চাই থাকোঁ তেতিয়া আমাৰো এনেকুৱাই অনুভৱ হয়, ইছৰাম ইমান ডাঙৰ ৰ'দ দিছে, কেনেকৈ যাম, আজি ইমান বৰষুণ দিছে, কেনেকৈ ৰুবলৈ যাম। কিন্তু যেতিয়া আমি এই পৰিৱেশটোৰ লগত খাপ খাবলৈ চেষ্টা কৰিম তেতিয়া আমি সকলো পাহৰি যাওঁ আৰু কামত মন দিওঁ। দুদিনৰ আগত কঠীয়া তোলা হয় আৰু এই ভিডিঅ'টো মই আপোনালোকক আগতেই দেখুৱাইছোঁ। আৰু আজি 9 ভুঁইত এই কঠীয়াখিনি পথাৰত বুলাই দিয়া হয় আৰু ৰোৱনীসকলে ৰুই যায়। ট্ৰেক্টৰে ইতিমধ্যে মাটিখিনি চহালে আৰু ইয়াৰ পিছতেই মই কেইজনমান ৰোৱনীৰ বন্দোবস্ত কৰিছোঁ, কাৰণ 9 ভুঁই বুলি ক'লে যিহেতু গাঁৱত সাধাৰণতে এতিয়াও ইঘৰ সিঘৰ সলাই দিবলৈ যোৱাৰ প্ৰথাটো আছেই, কিন্তু মই যিহেতু কাৰো ঘৰতে গৈ পেলাই মই সহায় কৰিবগৈ নোৱাৰোঁ, সময় অসুবিধা, সেইকাৰণে মই হাজিৰা দিয়েই ৰোৱনী মাতিছোঁ। আৰু ট্ৰেক্টৰৰ পিছে পিছে এয়া বগলীৰ জাক, সিহঁতে মাছ ধৰিবৰ বাবে এনেকৈ ট্ৰেক্টৰৰ পিছে পিছে দৌৰি ফুৰে। দেখাত খুবেই ভাল লগা এটা দৃশ্য। 9 গোচ দিয়াৰ দিনাখন পথাৰত চাকি বন্তি ধূপ ধূনা আৰু বাঁহৰ এটা আগলি গোচ দি লোৱা হয় আৰু সেইখিনি ঠাইত মাটিৰ মাহ ছটিয়াই দিয়া হয়। এয়া এটা হৈছে আমাৰ সমাজৰ এটা পৰম্পৰা আৰু এইখিনি মই নীতি নিয়ম কৰি ল'লোঁ। কৰি লোৱাৰ পিছতে মই ৰোৱা আৰম্ভ কৰিছোঁ। এনেদৰে আমি পথাৰত আজি সকলোৰে গীত গাই নাচি বাগি ফূৰ্তি কৰি যিদৰে কাম কৰিছোঁ, আমাৰ মাজত দুখ ভাগৰ সকলো নাইকিয়া হৈ গৈছে আৰু খুব সোনকালেই কামখিনি আগবাঢ়িছে। বাকী ৰোৱনীসকল আহিল, গতিকে মই এতিয়া চাহ তৈয়াৰ কৰোঁগৈ আৰু ভাতৰো ব্যৱস্থা কৰোঁগৈ, যিহেতু মই ৰান্ধি বাঢ়ি তেওঁলোকক সময়ত যোগাৰ দিব লাগিব। গতিকে এতিয়া মই ওলাইছোঁ এয়া ভাত ৰান্ধিবৰ বাবে। শাওনৰ মাহ, গতিকে প্ৰত্যেক ঘৰে ঘৰে এতিয়া 9 ভুঁই চলি আছে। আজি 9 গোচ যিহেতু লোৱা হ'ব, আমাৰ ঘৰতো সেইদৰে আজি 9 গোচ ল'ম। গতিকে আজি আমি ওচৰৰে খুৰীয়ে ঘৰত আজি খানাটো ঠিক কৰিবলৈ লৈছোঁ, যিহেতু সেই খুৰীহঁতৰ ঘৰৰ ওচৰতে আমাৰ পথাৰখন আছে। গতিকে আমি আজি তেওঁলোকৰ ঘৰতে খাদ্যটো ঠিক কৰিছোঁ, যিহেতু ৰোৱনী প্ৰায় 10-12 জনীমান আছে। গতিকে আজি যিহেতু দেওবাৰ তাতে, গতিকে আজি গাহৰি মাংস মজা। মই আপোনালোকক গাহৰি মাংস কিদৰে বনাম সেইখিনিও আপোনালোকক দেখুৱাই যাম। লগে লগে আমাৰ ৰোৱা আৰম্ভণি, কঠীয়া তোলাৰ পৰা সকলোখিনিয়ে আমি ভিডিঅ'টোত দেখাবলৈ চেষ্টা কৰিম। আমি খেতি কিদৰে কৰোঁ, ভাতমুঠি আমি কিদৰে যোগাৰ কৰোঁ, কিমানখিনি কষ্টৰ মাজেৰে আমি ভাতমুঠি যোগাৰ কৰিবলগীয়া হয়, সেইখিনি আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে চাই থাকিব ভিডিঅ'টো। গাহৰি বনাই আছোঁ চব। আপোনালোকে কোমোৰাৰ সৈতে গাহৰি মাংস ৰান্ধি কেতিয়াবা খাই পাইছেনে? আজি মই তেনেদৰেই বনাই চাব বিচাৰিছোঁ, কেনেকুৱা হয় নাজানো। বজাৰৰ পৰা 2 কেজি গাহৰি মাংস অনা হৈছিল আৰু লগতে 1 কেজি আলু আৰু ডাঙৰ চাইজৰ এফাল কোমোৰা মই ইয়াত মিলাই দিম। মছলা হিচাপে ব্যৱহাৰ কৰিছোঁ আধা কেজি পিঁয়াজ, 100 গ্ৰাম নহৰু আৰু সৰু চাইজৰ এটুকুৰা আদা, 2 চামুচ জিৰা, 2 চামুচ ধনিয়া আৰু 2 চামুচ মিট মছলা। লগতে মিলাই দিছোঁ
50 গ্ৰাম কেঁচা জলকীয়া আৰু 2 চামুচ গুড়ি জলকীয়া আৰু 5-6টামান ৰঙা শুকান জলকীয়া। মাংসখিনি কমেও আধা ঘণ্টামান ভাজি যেতিয়া ৰঙচুৱা হ'ব তেতিয়াহে মই তাত কোমোৰা আৰু আলুখিনি ঢালি দিম আৰু কোমোৰা আলু দি প্ৰায় 15 মিনিটমান ভজাৰ পিছতে মই পানী ঢালি দিছোঁ। এয়া গাহৰি মাংস এঘণ্টা সিজাবই লাগে। মোৰ ইতিমধ্যে মাংস এয়া সিজিছে আৰু মই তাত প্ৰায় 6-7টামান বিলাহী এড কৰি দিছোঁ যাতে মাংসখিনি ৰঙচুৱা হয় আৰু খাবলৈও সোৱাদ লগা হয়। আবেলি 2 বাজিছে, গতিকে আমি খানাৰ ইতিমধ্যে ৰেডি কৰিছোঁ। আহকচোন আমি আজি গাহৰি মাংস আৰু কোমোৰা খাই চাওঁ। কওকচোন এতিয়া কোমোৰা দিয়া গাহৰি মাংসৰ সোৱাদ কেনে? সোৱাদ লগা হৈছেনে? আৰু ৰুবলৈ কেনেকুৱা পাইছে? ভালে পাইছোঁ। ভাল লাগিছে ন? বতৰো ভাল। বতৰ ভাল, ভালে আহিছে আমাৰ। ঠিকে আছে। আজি কেইবিঘা হ'ল? আজি 4 বিঘা হ'ল। 4 বিঘা? 4 বিঘা। ঠিকে আছে, ঠিকে আছে। আৰু এনেদৰেই ফূৰ্তি কৰি খাই বৈ হাঁহি ধেমালিৰে একেলগে যেতিয়া আমি কাম কৰিম তেতিয়াহ'লে আমাৰ কামত দুখ ভাগৰ একো নাথাকে আৰু কামবোৰ খুব সোনকালে হৈ উঠে। আৰু এয়া হ'ল মোৰ নাতি আৰু নাতিনী। এওঁলোকো পথাৰত আহি খুবেই মজা লয়, হয় নহয় বাৰু? যাই কি নহওক, মূৰৰ ঘাম আৰু কেঁচা মাটিৰ গুণ দুয়ো মিলাই গোটেই পথাৰখন অন্ততঃ আমোলমোলাই উঠিছে। এয়াই হৈছে খেতিয়কৰ চহা জীৱনৰ এটা সুন্দৰ ছবি, য'ত আমি নিজকে গৌৰৱ কৰিব পাৰোঁ। আমি খেতিয়ক। খেতিৰ অবিহনে এখন দেশ অচল। পথাৰলৈ আহিলে মাছ পুঠিটো অভাৱ নায়েই, আমি ডেইলি ধৰি খাই আছোঁ। আৰু তাৰ উপৰিও ইয়াত যথেষ্ট পৰিমাণে শাক পোৱা যায়। কচু, ঢেকীয়া, নলটেঙা, চেংমৰা কলা, তাৰপিছত আকৌ টিকনি বৰুৱা আৰু কাৱৈ কেৰেলা, বিভিন্ন ধৰণৰ ইয়াতে শাক পাচলি পোৱা যায়। আৰু মই ভাবিলোঁ ঢেকীয়া শাক ইমান সুন্দৰকৈ ওলাই আছে, এমুঠি লৈয়ে যাওঁ। আৰু এই শাকবিলাক খুব সহজলভ্য আৰু ইয়াৰ যথেষ্ট গুণাগুণ আছে, গতিকে আমি সুযোগ সুবিধা পালে কিন্তু এই শাক পাচলিবিলাক খাব লাগে। বহুত সুন্দৰ, বহুত ভাল লাগিছে আজি, কিয়নো এই পথাৰৰ যিটো কোমল কোমল মিহি মিহি ঠাণ্ডা ঠাণ্ডা বতাহ চাতি যেতিয়া আমাৰ গাত লাগে তেনেহ'লে তাৰ মজাই বেলেগ। আমাৰ আজি ৰোৱা শেষ হৈ গৈছে, গতিকে আমি এতিয়া ঘৰলৈ যাবলৈ ওলাইছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহোঁ, বাই বাই।